Duburibon hokole sini puabit khazatyo okhodi udbit. Duburibonor ase onek upokarita. Bharatiya hongoskitit duburibonor bishesh mohotto ase. Bibhinno dhormiyo onusthanot duburibon byabohar kora hoy. Hiyehe aji ami lifestyle-ot alochona korim duburibone ki ki bemar rodh koribo pare. Namaskar Prag digital-or bishesh onusthan lifestyle-lo apunar sokoloke swagotom janaiso. সাধারণ কটা সিঙাৰ পৰা আৰম্ভ কৰি বিভিন্ন গুৰুত্বৰ ৰোগত ডুবৰিবন ব্যৱহাৰ কৰা হয়। সৌন্দৰ্য বৰ্ধনৰ বাবেও ডুবৰিক উদ্যান খাই হিচাপে ব্যৱহাৰ কৰা হয়। ডুবৰিবনৰ স্বাস্থ্যৰ উপকাৰিতা কি কি জানোৱা হওক। কটা সিঙাত ইয়াৰ পাত থেতালি আক্ৰমণ স্থানত প্ৰলেপ দিলে ৰক্তক্ষৰণ বন্ধ হৈ যায়। নিয়ৰতিতা কুমল ডুবৰিবনৰ ওপৰত খোজ কাঢ়িলে স্বাস্থ্য ভালে ৰখাৰ লগতে আপোনাৰ চকুৰ দৃষ্টিশক্তি বৃদ্ধি পাব এনিমিয়া বা ৰক্তহীনতা ডুবৰিবন উপযোগী ডুবৰিবনৰ ৰসৰ লগত দুখিলা নিমপাত শৰীৰৰ সুগাৰৰ মাত্ৰা কমাই ৰাখে অকল ডুবৰিবনৰ ৰসেও তেজৰ শৰ্কৰা কমাই মধুমেহ নিয়ন্ত্ৰণ কৰাত সহায় কৰিব পাৰে ডুবৰিবনৰ ৰসে মূত্ৰ নিষ্কাশনৰ পৰিমাণ বৃদ্ধি কৰি বৃক্কট হোৱা পাথৰ প্ৰাকৃতিকভাৱে শৰীৰৰ পৰা উলিয়াই দিব পাৰে লগতে প্ৰস্ৰাৱৰ সংক্ৰমণ বা ইউৰিনৰী ইনফেকচন আৰোগ্য কৰে ডুবৰিবনৰ ৰসে হাওফাও পৰিষ্কাৰ কৰি সৰ্দি কাহ আৰু হাপানী ৰোগ নিৰাময় কৰে ডুবৰিবনত ভিটামিন এ আৰু সি আছে যি এন্টিঅক্সিডেন্ট হিচাপে হার্ট ষ্ট্ৰক বা কেন্সাৰ প্ৰতিৰোধ কৰাত সহায় কৰিব পাৰে ডুবৰিবনৰ ৰসে অতিমাত্ৰা ভোক ৰোগা নিয়ন্ত্ৰণ কৰি দূৰ কৰিব পাৰে চুলিহৰা ৰোগতো ডুবৰিবন ব্যৱহাৰ কৰা হয় আয়ুৰ্বেদিক শাস্ত্ৰমতে ৰক্তপিত্ত ৰোগত ডুবৰিবন মহ ঔষধ এই ৰোগত মুখ বা নাকৰ বাহিৰেও শৰীৰৰ বিভিন্ন অংগৰে ৰক্ত নিহৰণ হ'লে ডুবৰি ৰখালে বা নাকৰ ফুটা দিলে উপশম হয় ডুবৰিবন সন্তান গৰ্ভধাৰণত অসমৰ্থ হ'লে ব্যৱহাৰ কৰা হয় আয়ুৰ্বেদিক শাস্ত্ৰমতে ডুবৰিবন সন্তান ধাৰণৰ ক্ষেত্ৰত সম্ভাৱনাময় ঔষধ দাঁতৰ আলু পৰা তেজ ওলোৱা ৰোগত ডুবৰিবনৰ পাতেৰে দাঁত মজিলে ভাল হয় উল্লেখযোগ্য যে উপৰোক্ত ৰোগ তথা বিভিন্ন সমস্যাসমূহ নিৰাময়ত ডুবৰিবনৰ উপকাৰিতা ল'বলৈ ইয়াক জুচ বা ৰস বা পেষ্ট আদিৰ ৰূপত ব্যৱহাৰ কৰিব পাৰিব সেয়েহে আপোনাৰ যদি এইসমূহ বেমাৰ আছে তেন্তে ডুবৰিবন ব্যৱহাৰ কৰক ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল